close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো বৰ্তমান ভালেই বাৰু। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকক এটাই অনুৰোধ জনালোঁ, তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখে। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। আজিৰ ৰেচিপিটো হৈছে আপেল মালপোৱা। আপেল মালপোৱা বনাবৰ কাৰণে ৰুকি লোৱা আপেল ল'ব লাগিব এখান আৰু তাত চাউলৰ গুড়ি দিব লাগিব 4 চামুচ। চুজি দিব লাগিব 4 চামুচ। সোৱাদ অনুসৰি নিমখ দিব আৰু গুড় দিব লাগিব। গুড় আপোনালোকে মিঠা বেছিকৈ খাই ভাল পালে বেছিকৈ ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। বেকিং পাউডাৰ দিব লাগিব 1/4 চামুচ। এতিয়া অলপ অলপকৈ পানী দি মিশ্ৰণটো ৰেডি কৰি ল'ব। Turn us to thousands, and we'll grow in number, fueled by them to see মিশ্ৰণটো ৰেডি হৈছে। কেৰাহীত মিঠাতেল গৰম হ'বলৈ দিব। আপোনালোকে এই ৰেচিপিটো ৰিফাইন তেলতো বনাব পাৰিব। তাৰপিছত চামুচৰ সহায়ত অলপ অলপকৈ মিশ্ৰণ দি যাব। তাৰপিছত লুটিয়াই দিব। দুইটা পিঠি ৰঙচুৱাকৈ ভাজিব লাগিব। আপোনালোকেও নিশ্চয় এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন। দুইটা পিঠি ৰঙচুৱাকৈ ভজা হ'লে নমাই ৰাখিব। এয়া এপেলৰ মালপোৱা ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিলোঁ, ধন্যবাদ।